অসম আৰক্ষীৰ এ বি ইউ বি কনিষ্টেবলৰ ৰিক্ৰুইটমেণ্ট প্ৰক্ৰিয়াৰ লগত জড়িত বন্ধু বান্ধৱীসকলৰ বাবে আহিছে ডাঙৰ খবৰ পুনৰ প'ষ্টপোন কৰা হৈছে অসম আৰক্ষীৰ এ বি ইউ বি কনিষ্টেবলৰ পি ই টি ছেকেণ্ড ফেজৰ প'ষ্টপোন কৰা হৈছে নেকি পি এছ টি পি ই টি লগতে শেহতীয়া সকলোখিনি খবৰ আপোনালোকৰ সকলো কমেণ্টৰ উত্তৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে বহুতে কমেণ্ট কৰিছিল নিৰ্বাচনৰ পূৰ্বে ছেকেণ্ড ফেজৰ ৰানিং হ'বনে নহয় ইয়াৰ সকলো উত্তৰ আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমেৰে লাভ কৰিব সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব ইয়াৰ সবিশেষ লাভ কৰিবৰ বাবে যদি ভাল লাগে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিব যাতে সকলো লাভ কৰিব পাৰে প্ৰিয় বন্ধু বান্ধৱীসকল আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰো আমাৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছো নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ অসম আৰক্ষীৰ এ বি ইউ বি কনিষ্টেবলৰ ৰিক্ৰুইটমেণ্ট প্ৰক্ৰিয়াৰ লগত জড়িত বন্ধু বান্ধৱীসকলৰ বাবে আহিছে ডাঙৰ খবৰ ইতিমধ্যে আপোনালোকে খবৰ লাভ কৰিছে অসম আৰক্ষীৰ হ'ব লগা যোৱা তিনিদিনৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট পুনৰ ৰিচিডিউল কৰা হৈছিলে আৰু তিনি মাৰ্চৰ পৰা এই প্ৰক্ৰিয়া হ'ব লগা আছিলে এই খবৰ আমি ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক জনাইছিলোঁ আৰু খবৰ প্ৰকাশ পাইছিল লগতে উল্লেখযোগ্য যে পুনৰ এই এক্সাম পোষ্টপোন কৰা হৈছে আৰু যিহেতু আপোনালোকে নিশ্চয় জানে যে নিৰ্বাচনী অধিসূচনা জাৰি কৰা হৈছে আৰু সেইমৰ্মে ইয়াৰ হ'ব লগা ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া ফিজিকেল এফিচিয়েঞ্চি টেষ্ট প্ৰক্ৰিয়া বা ছেকেণ্ড ফেজৰ যিসমূহ ডিষ্ট্ৰিকৰ বৰ্তমানলৈ এডমিট অহা নাছিল এই সকলোবোৰ প্ৰক্ৰিয়া স্থগিত কৰা হৈছে আৰু ইয়াৰ বাবে মেছেজ আহিছে আৰু এনেধৰণে মোবাইলত মেছেজ আহিছে আমি দেখিবলৈ পাইছোঁ এছ এল পি আৰ বি অধীনত তেনেধৰণে মেছেজ কৰা হৈছে দিয়াৰ কেণ্ডিডেট ইয়ৰ পি এছ টি পি ই টি হেজ বিন প'ষ্টপন ডিউ টু এনফৰ্চমেণ্ট অফ মডেল ক'ড অফ কণ্ডাক্ট নেক্সট ডে' উইল বি ন'টিফাইড লেটাৰ অন প্লিজ ভিজিট এছ এল পি আৰ বি আছাম ডট ইন ফৰ ৰেগুলাৰ আপডেটছ ইয়াত একজামটো প'ষ্টপোন কৰা হৈছে কিন্তু কোনো ধৰণৰ নেক্সট ডেট ইয়াত দিয়া হোৱা নাই আৰু ইয়াৰ বাবে পৰৱৰ্তী সময়ত আপোনালোকে জানিব পাৰিব আৰু এছ এল পি এ বি আছাম ডট ইন ইয়াৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰিবৰ বাবে কোৱা হৈছে গতিকে এইটো এটা অতি দুঃ সংবাদ যিহেতু নিৰ্বাচনী অধিসূচনা জাৰি কৰা হৈছে আৰু সেই মৰ্মেই সমগ্ৰ ৰিক্ৰুইটমেণ্ট প্ৰক্ৰিয়াটো স্থগিত ৰখা হৈছে যিহেতু দ্বিতীয় পৰ্যায়ৰ বন্ধু বান্ধৱীসকলে আমালৈ কমেণ্ট কৰি আছিলে এডমিট কেতিয়াকৈ আহিব কাৰণ বহুদিনৰ পৰা এইসকল বন্ধু বান্ধৱীয়ে অনুশীলন কৰি আছিলে এই ৰিকুইটমেণ্ট প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিবৰ বাবে কিন্তু নিৰ্বাচনৰ পূৰ্বে তেওঁলোকে এই প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব নোৱাৰিলে গতিকে এইটো এটা দুখ হ'ব এইসকল বন্ধু বান্ধৱীৰ বাবে সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে এই খবৰটো লাভ কৰিব পাৰে আৰু চেনেলটো বৰ্তমানলৈ যদিহে ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখক অসম আৰক্ষীৰ লগত জড়িত সকলো আপডেট সঠিক সময়ত পাই থাকিবৰ বাবে আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় অসম